দুজোপা তামোল গছ আছে, মাজত এজোপা লগাই দিলে সেইটো মাজত এজোপা এজোপা গছৰ পৰা বছৰি এইটো 25 কিলো হৈ আছে এতিয়া। অসমৰ প্ৰথমখন চকলেট গাঁৱত আছো, ঠাই মৌপুৰ সোনাপুৰ গুৱাহাটী একেবাৰে ওচৰত আছে, মৌপুৰ গাঁৱত আছো। আৰু এইখন গাঁও আপোনালোকক জনাই থওঁ, এইখন গাঁও হ'ল অসমৰ প্ৰথমখন চকলেট গাঁও। চকলেট গাঁও বুলি কিয় কৈছোঁ, এইখন গাঁৱত সকলোৰে ঘৰৰ বাৰীয়ে বাৰীয়ে আছে চকলেটৰ গছৰ খেতি। চকলেট বুলি ক'লে কি হ'ব, কোকো, কোকোৰ খেতি। একচুৱেলি মই চকলেট বুলি কৈছোঁ কেলে সকলোৱে কোকো বুলি ক'লে বুজি নাপাব পাৰে, এইটো হ'ল কোকো গছৰ খেতি। আপোনালোকক মই দেখাই দিছোঁ, চাওক কোকো গছ কেনেকৈ হয় কি হয়। এইবিলাক হ'ল কোকো লাগি আছে, এইবিলাক এইবিলাক আপোনালোকে দেখিছে, এইবিলাক কোকো লাগি আছে। বাৰীখন কিমান ডাঙৰ বুলি ক'লে, আপোনালোকে এইফালে বহুত দূৰলৈকে আছে, সেইফালেও বহুত দূৰলৈকে আছে বাৰীখন। আৰু ইয়াত এটা দেখাবলৈ মানে ইয়াত এটা দেখি মানুহে আমি আমাৰ মানুহে শিকিবলগীয়া এটা কথা, কৃষক কৰিছে ক'ত, এইফালে সেইখিনি হৈ গ'ল তামোলৰ গছৰ তলত, তামোলৰ বাৰীত মাজে মাজে কৰিছে কোকোৰ খেতি, মানে চকলেট গছ, চকলেটৰ ফ্ৰুট, এইটো চকলেটৰ ফ্ৰুট হয় আৰু এইটো খেতি। এটা মই দেখাওঁ, এটা বৰ ধুনীয়া চকলেট আছে, এইটো এইটো হৈ গ'ল আপোনাৰ যিটো, সেইটো পুৰঠ নহয়, এইটো পকিছে, এইটো পকাৰ পকাৰ আপোনাৰ এইটো। আৰু ইয়াতে বহুত বহুত বিভিন্ন প্ৰকাৰ আছে কোকো, এইফালেও আছে এটা এটা চকলেট কালাৰৰে আছে এটা শুনবিধ। আৰু মোৰ লগত আছে এয়া অংকুৰ দা, আপোনাক স্বাগতম। আৰু একচুৱেলি কথাটো কৈ থওঁ, এইখন বাৰী মানে এইটো যিটো প্ৰজেক্ট ইনিচিয়েট কৰিছে কৃষ্ণ শইকীয়া আৰু সঞ্জয় চাংকাকতি দাই। আৰু মই আগতে অলৰেডি ভিডিঅ' এটা কৰিলোঁ তেওঁলোকে কেনেকৈ প্ৰচেছ কৰে, কি কৰে, ক'ত কৰি আছে। আৰু আজি আহি গ'লোঁ দেখাবলৈ আপোনালোকক চকলেটৰ বাগান, য'ত আছে এখন চকলেটৰ গাঁও মৌপুৰ। আৰু কেনেকৈ কৰিছে, এইটো কিমান দিনৰ প্ৰডাক্ট? এইটো 3 বছৰৰ প্ৰডাক্ট হয়, 3 বছৰ, 3 বছৰ প্ৰডাকশ্যন আহি গৈছে। একেটা মাটিতে 3টা খেতি হৈছে, এইটো তামোল দেখিছে, এইটো তামোল হৈছে, আৰু ইয়াতে গছবোৰত চাব পাৰে ছাইডে আছে, ইয়াত এইটো ব্লেক পেপাৰ আছে, মানে জালুক জালুক অকণ ওলাই লওক, ইয়াত বৰ খৰ খৰ কৰি আছে চাউণ্ডটো, এই পাতৰ চাউণ্ডটো আহি আছে। ইয়াতে কি কি মানে ইয়াতে তেওঁলোকে 3 প্ৰকাৰৰ খেতি কৰিছে, কোকো খেতি হৈছে, এইফালে তামোলো পাৰিব পাৰিছে, আৰু লগত জালুক জালুক, সেইফালে জালুক লাগি আছে ন, জালুক লগাইছে, লাগি আছে জালুক, এইবিলাক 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 চাগে জালুকৰ কাৰণে ন, এইবিলাক জালুকৰ খেতি আৰম্ভ কৰিছে আৰু এইফালে অলৰেডি লাগি আছে। আৰু এইটো হ'ল এটা কালাৰটো বেলেগ দেখিছোঁ, সেইটো অলপ চকলেট কালাৰৰ চকলেট, এইটো মানে কি হৈছে জমনি কথা আছে, সেইটো হৈছে চকলেট কালাৰৰ চকলেট বিনৰ গছ, সেইবুলি ক'ব লাগিব, মানে চকলেট কালাৰৰ গছ। এই চাওক আপোনালোকক দেখাই দিওঁ, এইটো কালাৰটো চকলেটৰ নিচিনা দেখিছে, দুটা বেলেগ বেলেগ প্ৰজাতি নেকি, এইটো আপুনি এটা যিটো লৈ আছে, এইটো এটা প্ৰজাতি বেলেগ, সেইটো কোনটো গছৰ প্ৰডাকশ্যন কেনেকুৱা? গোটেইটা প্ৰডাকশ্যন একেই হয়, একেই হয়, কিন্তু মানে কি এইটো দেখিবলৈ বেছি ধুনীয়া, এইটো বেছি বেলেগ ধুনীয়া, এইটো চকী ধুনীয়া, মানে চকলেট কালাৰৰ চকলেট, চকলেট কালাৰ চকলেট, জমনি কথা, মানে পিছলৈ বেক কৰি দিয়া নিচিনা কথা হৈছে, পকিলে কিন্তু হালধীয়া, পকিলে হালধীয়া হ'ব ন, ইয়াতে ইয়াতে এইখন বাৰীত গোটেই গাঁৱৰ চব সকলোতে আছে, সকলো ঘৰতে আছে, চব আপোনালোকে খেতি হেৰি দিছে, পুলি দিছে আৰু আপোনালোকে বস্তুখিনি কিনি লয়, ইয়াত যিমান প্ৰডাকশ্যন হয়। এওঁলোকৰ বাৰীত কিমান মান আছে, এইখন যিখন বাৰীত মই আছো এতিয়া, এইখনত 4 বিঘা আছে, 4 বিঘাত কিমান মান চকলেটৰ গছ আছে? ইয়াততো মোটামুটি 1000 আছে, 1000 আছে। এজোপা গছৰ পৰা কিমান মান প্ৰডাকশ্যন হয়? এজোপা গছৰ পৰা বছৰি এইটো 25 কিলো হৈ আছে এতিয়া, এতিয়া 3 বছৰত 25 কিলো, আৰু পিছলৈ বাঢ়িব চাগে, বান্দৰ চান্দৰ খায় নেকি? ইয়াত বান্দৰ কেৰ্কেটুৱা আকোৱেই নাই, ইয়াত নাই, কিন্তু খায় নেকি বান্দৰে? ইয়াত বান্দৰে আৰু কেৰ্কেটু খাব, এইটো মিঠা বস্তু হয় খাব, চ' সেইটো এৰিয়াৰ কাৰণে নহয়, ইয়াত বান্দৰৰ কেৰ্কেটু নাই কাৰণে তেওঁলোকে ধুনীয়াকৈ ইয়াত কৰিব পাৰিছে বাৰু। আৰু ধৰি লওক এতিয়া 25 কেজি প্ৰডাকশ্যন হৈছে, পিছলৈ আৰু বাঢ়ি যাব, গছজোপা ডাঙৰ হ'ব, ওখ হ'ব, গছজোপা বেছি ডাঙৰ হ'ব দিয়া নাযায়, কিন্তু যেতিয়া মানে ডালবোৰ ডাঙৰ হ'ব তেতিয়া এই গছজোপা আপুনি কলম কৰি থাকে ন, এইটো এইটো কলম কৰি দিছে গছজোপা, মানে বেছি ওখ হ'লে কেলে নিদিয়ে, এইটো ওখ হ'লে মানে কি পাৰিব অসুবিধা, এইটোৱে ওখত আছে এতিয়া, এইটো আমি পাৰিব, সেইটো পাৰিব অসুবিধা হ'ব, সেইটো এইটো পকি আছে, সেইটো পকি আছে, এইফালে পকি আছে, পাৰিব অসুবিধা, সেইকাৰণে মানে আপোনালোকে কলম কৰি থাকে ন এইটো। আৰু এতিয়া কেজি আপোনালোকে কিমানত কিনে এইটো? এইটো আমি 50 টকা কেজি কিনো, 50 টকা কেজি, এজোপা গছত 25 কেজিমান আহিব পাৰে এতিয়া, মানে 3 বছৰৰ প্ৰডাকশ্যন, আজি ডেটত প্ৰডাকশ্যন এজোপা গছৰ পৰা মানে 3 বছৰীয়া গছজোপাৰ পৰা প্ৰডাকশ্যন হৈছে 25 কেজি, মানে যদি মই সেইটো হিচাপ কৰোঁ 1250 টকা, আৰু পিছলৈতো বাঢ়ি যাব প্ৰডাকশ্যন, বাঢ়ি যাব। আৰু বেলেগ মেইনটেনেঞ্চ কিবা আছে নেকি, বহুত কিবা কষ্ট কাম কৰিব লগা হয় নেকি? লগাই কিনে মানে কি এতিয়াতো পানী অলপমান সুবিধা হয়, পানী দিয়া যায়, পাইপলাইন আছে অলৰেডি, পাইপলাইন ইয়াত লাগি আছে, কলম দিয়া যায়, বাকী দৰৱ চৰব কিবা মিনিমাম মাৰিব লাগে, দৰৱ এনেকুৱা বিশেষ নাই, কিন্তু কিবা কাৰণত কিবা ৰোগৰ যদি হেৰি দেখা যায় তেতিয়া আমি মানে কি আৰু এই গাঁওখন যিটো চকলেট গাঁও বুলি কৈছো, কিমান মানুহৰ ঘৰত, চবৰ ঘৰতে আছেনে
ইয়াতে প্রায় আছে মানে তেওঁলোকে আপোনালোকৰ ইয়াতে আহি পিনি বস্তুখিনি বিকি দিয়ে আপোনালোকে কিনলে এনি টাইম তেওঁলোকে যেতিয়া তেতিয়া দিব পায় যেতিয়া দিব পায় হয়তো কেতিয়াবা গছৰ পুলিৰ কাৰণে ৰাখি দিওঁ কেতিয়াবা আকৌ ইয়াৰ প্ৰসেসিং কৰো ইয়াৰ প্ৰসেসিং কৰে অ এতিয়াতো ফেক্টৰী হৈ আহি আছে ফেক্টৰী আহিলেতো প্ৰডাকচন ইয়াতে ফেক্টৰী এটা বহিব ইয়াতে বহিব ফেক্টৰী তো তাতেতো প্ৰডাকচন তামাম হ'ব আমি নিজৰ চকলেট অসমে নিজৰ চকলেট খাবলৈ পাব আৰু গছজোপা ইনে যদি আপোনালোকে কোনোবা যদি বিচাৰে যে গছজোপা নিবলৈ কেনেকুৱা ৱেডাৰ অকল এনেকুৱা ৱেডাৰতে হ'ব নে পাহাৰৰ ওচৰতে নে বেলেগ জেগাতো হ'ব পাৰে অসম সব জেগাতে হ'ব পাৰিব অসমত তাত সবতে হ'ব পাৰে মানে আমাৰ এইটো গ্ৰাম্য অৰ্থনীতিত কৰিব পৰা কাম এটা ধুনীয়া আজি পালোঁ চাওক আপোনালোকে আমাৰ তামোলৰ বাৰী আমাৰ গ্ৰাম্য অঞ্চলৰ তামোলৰ বাৰী সকলোতে আছে আৰু তাৰ লগে লগে তলতে আপোনালোকে দেখা পাইছে এইযোৰ দুজোপা তামোল গছ আছে ইফালে মাজত এজোপা লগাই দিলে সেইটো মাজত এজোপা ডিষ্টেঞ্চ কিমান দিছে গছজোপা দুজোপাৰ মাজত তাৰ মাজত এইটো ত' মানে স্কুৱাৰ কৰি পিনি মাজত হৈছে এইটো চ' তেনেকৈ যদি আপোনালোকে কৰে তামোলৰ প্ৰডাকশ্যনত একো হেম্পাৰ নহয় তামোলৰ প্ৰডাকশ্যন হ'বই তামোলত হৈ যাব আৰু এইফালে আপোনালোকে এইটো বিকিব পাৰিব চকলেট হিচাপে আপোনালোকে বিকিব পাৰিব দাদাই কৈছে একদৰা মাটিত তিনিটা খেতি একেলগে কৰিব পাৰে যিটো জালুক কৰিব পাৰে তামোল আৰু চকলেটটো আহি গ'ল ইয়াত আৰু এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব কেলে আমাৰ এই অঞ্চলৰ আমাৰ অঞ্চলবিলাক যাতে আমি এনেকৈ গ্ৰাম্য অৰ্থনীতি ইটোৱে সিটোক ছাপৰ্ট কৰি চকলেটৰ হেৰিও বিকিলে তামোলো বিকিলে জালুকো বিকিলে গোটেই কথাখিনি যাতে মানুহে গম পাই যায় আৰু পুলি লাগিলে আপোনালোকক যোগাযোগ কৰিব পাৰিব পুলিৰ প্ৰাইচ 100 টকা বুলি কৈছিলে কালি পুলিৰ প্ৰাইচ 100 টকা হয় এটা পুলিত লৈ গৈ আপোনালোকে লগাই চাওক প্ৰথম কমকৈ নি হ'লেও লগাই চাওক কণ্টেক্ট কৰিব কণ্টেক্ট নাম্বাৰ মই দি দিম তেখেতলোকৰ যিটো নাম্বাৰ আছে তাতে কণ্টেক্ট কৰি আপোনালোকে পুলিৰ কাৰণে যোগাযোগ কৰিব আৰু তেওঁলোকে কিনি ল'ম বুলি কৈছে চকলেটখিনি ত' সেইটো ভাল কথা বেলেগৰ পৰা আনিলেও আপোনালোকে ল'ব পাৰিব য'ৰ পৰা আনিলে হ'ল তেওঁলোকে প্ৰডাকশ্যনে কৰিব যিহেতু ফেক্টৰী বহাই আছে ত' লাগিবই বস্তু লাগিব অসমত ৰ মেটেৰিয়েল লাগিবই নিজৰ প্ৰডাক্ট আহিব আৰু কামবিলাক তিনিটা প্ৰজাতি এটা মই আপোনাৰ ওচৰৰ পৰা দেখাইছোঁ চাওক এইটো এটা প্ৰজাতি এইটো হৈ গ'ল চকলেট কালাৰৰ দেখিছে আপোনালোকে চকলেট কালাৰৰ চকলেট মানে চকলেট কালাৰৰে চকলেট আৰু এটা হ'ল এইটো এটা প্ৰজাতি চাওক আপোনালোকে এইটো হ'ল গ্ৰীণ কালাৰৰ চকলেটৰ গুটি এয়া কোকো গ্ৰীণ কালাৰ আৰু এইটো পকিলে এইটো পকিলেও আপোনাৰ এনেকুৱা ৰঙচুৱা হৈ যাব ইফালে দাদা ওচৰত যিটো আছে এনেকুৱা ৰঙচুৱা হৈ যাব সেইটো পকিলেও ৰঙচুৱা হৈ যাব চ' বস্তুটো এইটো পকাৰ এইটো পকাৰ পকিছে আৰু ন এইটো পকিছে আৰু আৰু পকিব লাগিব নে এনেকৈ পাৰি আৰু অলপ পকিব পাৰে ইয়াৰ পৰা দেখিছে সেই ধুনীয়া আৰু এইটো চকলেট আৰু ইয়াৰ যেতিয়া খুলি কাটি পিনি এইটো কাটি ল'ব লাগে কাটি লৈ ইয়াৰ পৰা যিটো গুটি ওলায় সেই গুটিটো শুকুৱাব লাগে ন শুকুৱাই লৈ আপোনালোকৰ শুকুৱাকৈও লয় আপোনালোকে ইভাগেও লয় শুকুৱাৰ ৰেটটো বেলেগ আৰু এইটোৰ হেৰিয়াৰ ৰেটটো বেলেগ মানে ডাইৰেক্ট এইটো গুটি এইটোৱে ৱেট কৰে আপোনালোকে এইটো ৱেট 50 টকা কেজি মজা আৰু ইয়াত কিমানমান আহে ইয়াত এটা 200 মাছ 150 এনেকুৱা আৰু থাকে এইটো কম চাইজৰ এইটোত 50 ৱেটটো কথা কৈছোঁ ৱেট 1.5 কেজি হৈ যায় 1.5 কেজি হ'ব কোনোবাটোতো এটাতে 1 কেজি হয় কোনোবা এটা 1 কেজি হয় চ' এটা ধুনীয়া স্কোপ আমাৰ গ্ৰাম্য অৰ্থনীতিৰ কাৰণে আপোনালোকে কমেণ্ট কৰিব কোনোবাই যদি কৰিব বিচাৰে আমাৰ গাঁও অঞ্চলত যদি এইটো খেতি কৰিব পাৰে আপোনালোকে কমেণ্ট কৰি জনাব আৰু দাদাৰ নাম্বাৰটো মই দি দিছোঁ আপোনালোকে পুলিৰ কাৰণে যোগাযোগ কৰিব আৰু ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে আমাৰ গ্ৰাম্য অৰ্থনীতিটো এনেকৈ আগবাঢ়ি যাব পাৰে ইটোৱে সেইটোক ছাপৰ্ট কৰি আৰু আৰু এটা ইণ্টাৰেষ্টিং কথা মই আপোনাক কৈ থওঁ তামোল পুলি চকলেট পুলি আৰু জালুক একেলগে আৰম্ভ কৰিব পাৰে আপোনালোকে যদি ভাবিছে যে ইয়াৰ চক তামোল পুলি ৰুইছে আৰু ইয়াতে চকলেটৰ গছ মাজত লগাই দিব তেওঁলোকে চ' দুইটা বস্তু একেলগে একেদিনাই আপোনালোকে আৰম্ভ কৰিব পাৰিব দুটা পুলি নি পিনি বহুত বেছি প্ৰথম নকৰিব প্ৰথম মাৰ্কেটখন চাই লওক কেনেকুৱা হয় কি কথা প্ৰডাকশ্যন কেনেকুৱা আপোনালোকে জানি লওক বস্তুটোৰ বিষয়ে আপোনালোকে শিকি লওক তাৰপিছত আপোনালোকে লাৰ্জ স্কেলত কৰক কাৰণ কমকৈ কৰিলে মানে আপোনাৰ কষ্টিং বহুত বেছি হয় চ' লাৰ্জ স্কেলত কৰিব প্ৰথম খালি নিজে শিকি লওক বুজি লওক জানি লওক কেনেকৈ কৰিব লাগে ভালদৰে জানি লওক আৰু ইয়ালৈ আহক তেওঁলোকে এটা আপোনালোকক শিকাই দিব তেওঁলোকে যিহেতু ফেক্টৰী আৰম্ভ কৰিছে দুটাকে ফেক্টৰী আৰম্ভ কৰিছে তেওঁলোকে এটা কথা তেওঁলোকে কৈছে চাওক আপোনালোকে যিকোনো যিকোনো এৰিয়াতে যদি প্ৰডাকশ্যন কৰে আপোনালোকে ধৰি লওক অসমতে য'তে হওক প্ৰডাকশ্যন কৰিলে চকলেটৰ বাগান কৰিলে এক দুবছৰৰ পিছত দুবছৰৰ পিছত আপোনাৰ প্ৰডাকশ্যন আৰম্ভ হ'ল আৰু এটা কথা গেৰেণ্টি কি তেওঁলোকে যিহেতু ফেক্টৰী আৰম্ভ কৰি আছে তেওঁলোকে নিজে এইখিনি কিনি ল'বই আপোনালোকৰ পৰা আৰু আপোনালোকে দিবলৈ হ'লে তেওঁলোকৰ লগত বাছৰ লগত যোগাযোগ কৰি দিব সোনাপুৰলৈকে বস্তু পঠাই দিলেই হ'ল তেওঁ কৈছে দুটাতে 1 কেজি হয় এইটোতো সৰু বস্তু এইটো মানে ৱেটটো কম দুটাতে 1 কেজি হয় আৰু এই এনেকুৱা চাইজত 4টামানত 1 কেজি হয় 50 টকা ধুনীয়া ব্যৱসায় আপোনালোকে লাগিব পাৰে কামটোত।